আমি আমাৰ উইকলি কাৰেণ্ট এফেয়াৰ সিৰিজৰ পাৰ্ট 2 কৰিবলৈ গৈ আছো আমি লাষ্ট উইক আমাৰ ADRE আপকামিং ADRE এক্সামৰ কাৰণে উইকলি কাৰেণ্ট এফেয়াৰ সিৰিজ এটা লঞ্চ কৰিছিলো আৰু তাৰে আজি পাৰ্ট 2 কৰিবলৈ গৈ আছো ওকে পাৰ্ট 2 কি হ'ব সেকেন্ড উইকৰ কাৰণে আমাৰ কাৰেণ্ট এফেয়াৰ্স আমি 8th মে টু 14th মে 2024 কাৰেণ্ট এফেয়াৰ্স আমি চাবলৈ গৈ আছো ঠিক আছে সো প্ৰথম দিনটো কাৰেণ্ট এফেয়াৰ আছিলে হে কাৰেণ্ট এফেয়াৰ হৈ গ'ল The world's deepest blue hole is situated in the Chetumal Bay in the Mexican state of Quintana Roo. The name of the recently discovered blue hole is, it will be Tamja hole. ठीक है सर? It will be Tamja blue hole. और Tamja blue hole is the recently discovered blue hole. और ये तो है deepest blue hole on earth. पृथ्वीत आटातके deepest blue hole है. ठीक है सर? तो कौन আছে এটো যদি তামজা ব্লু হোলৰ কথা পাতিবলৈ যাও ইট ইজ ইন দা স্টেট অফ মেক্সিকো ঠিক আছে নামটো হৈ গল তামজা কোট আছে মেক্সিকো তাৰ পিছত ইন দা চেতুমাল বে বেটো কোনটো হয় যেনেকে বে অফ বেঙ্গল হৈ গল তেনেকে এটো চেতুমাল বে ওকে সো এটো চাবা তামজা ব্লু হোল ইন মেক্সিকো's চেতুমাল বে ইজ দা ডিপেস্ট নোন ব্লু হোল অন আৰ্থ ঠিক আছে যাৰ ডেপথটো কিমান হৈ গল 1380 ফিট Okay, as the previous record holder asile, previous record holder was Shasha Yongle blue hole. Okay, or also known as the dragon hole. The dragon hole or the Shasha Yongle blue hole. ठीक है सर? And it is locally known as the eye of the South China Sea. Eye of the South China Sea. So that means यार पर आमी गम पाओ जे Shasha Yongle blue hole कौन আছে? In the South China Sea. ओके एबिला फैक्ट्स মনত ৰাখিবা এটো হৈ গল শাশা ইয়ংলেৰ লোকেশন এটো হৈ গল সাউথ চাইনা সি ওকে সো মনত ৰাখিবা যেতিয়া যদি এটা নতুন ৰেকৰ্ড ফৰ্ম হৈছে তাৰ প্ৰিভিয়াস ৰেকৰ্ডটো পঢ়িবা ওকে নতুন ৰেকৰ্ডটা ফৰ্ম হলে তাৰ প্ৰিভিয়াস ৰেকৰ্ডটো লগত পঢ়িবা ওকে নেক্সট ওয়ান what is the name of the spacecraft given by Sunita Williams for her third space mission Sunita Williams নিজৰ third space mission কাৰণে গৈ আছে আৰু তাই নিজৰ স্পেসক্ৰাফ্টৰ নাম ক্যালিপসো ৰাখিছে ওকে ক্যালিপসো নিজৰ নাম ৰখা হৈছে ক্যালিপসো কিয় ৰাখিছে because of her love of ocean ঠিক আছে because of her love of the ocean okay तो सुनीता विलियम्स कौन है सुनीता विलियम्स इज एन इंडियन ओरिजिन अमेरिकन एस्ट्रोनॉमर ओके नेक्स्ट who has been appointed as the president of the goods and service tax appellate tribunal GSTAT यार नতুন प्रेसिडेंट হৈ গল संजय कुमार मिश्रा ओके संजय कुमार मिश्रा is the president of the goods and service tax appellate tribunal ओके যদি মই গুডস এন্ড সার্ভিস ট্যাক্স অ্যাপেলেট ট্রাইব্যুনাল কথা পাতিবলৈ যাম ইট ইজ মেনশনড ইন দা গুডস এন্ড সার্ভিস ট্যাক্স অ্যাক্ট অফ 2017 জিএসটি কাউন্সিল কেনেকৈ ফৰ্ম হৈছে জিএসটি এক্টৰ মতে ফৰ্ম হৈছে ঠিক আছে এন্ড ইন দা সেকশন 109 ইন সেকশন 109 অফ দা জিএসটি অ্যাক্ট আমাক কি কৈছে দেয়ার ইজ এ প্রভিজন ফর দা কনস্টিটিউশন অফ এ জিএসটি অ্যাপেলেট ট্রাইব্যুনাল ठीक है सर which will look after cases related to GST टैक्सर লগত ৰিলেট হৈ থকা কিবা এটা কেছ থাকিলে এই বডিটোৱে হ্যান্ডেল কৰিব ওকে next up what is the name of the campaign launched by the government of Uttarakhand to combat forest fire Uttarakhand recently forest fires cases বহুত দেখিবলৈ পাইছো and হে ফায়াৰ বিলাক কমবেট কৰিবলৈ Uttarakhand government কোনটো ইনিশিয়েটিভ লঞ্চ কৰিছে the initiative is Pirul Lao Paise Pao initiative okay Pirul কি হয় আপোনালোকে কমেন্ট সেকশনত মোক ক'ব আৰু ইনিশিয়েটিভটো কেনেকৈ ফৰেষ্ট ফায়াৰ্ছত হেল্প কৰিব সেই বস্তুটো মোক কমেন্ট সেকশনত আপোনালোকে জনাব ঠিক আছে অলসো পিৰুলৰ মিনিং কি হয় উত্তৰাখণ্ডত পিৰুল কাক কোৱা হয় বা হিলি ষ্টেটছত
পিৰুল পিৰুল বুলি ক'লে কি বুজা হয় সেই বস্তুটো মোক ক'ব ঠিক আছে আৰু এটা অপাৰেশ্যন আছিলে এই উত্তৰাখণ্ডৰ ফৰেষ্ট ফায়াৰ্ছত সহায় কৰিবলৈ ইণ্ডিয়ান এয়াৰ ফ'ৰ্ছে বম্বি বাকেট অপাৰেশ্যনছ লঞ্চ কৰিছিলে বম্বি বাকেট অপাৰেশ্যনছ লঞ্চ কৰিছিলে okay next one UNICEF has appointed which of the following people as its new national brand ambassador India UNICEF for brand ambassador কোন হৈ গ'ল এতিয়া it is Kareena Kapoor Khan okay UNICEF for full form কি হয় United Nations International Children's Educational Fund okay next one a new species of catfish the Glyptothorax punyabrati has been recently discovered in the Tisa river it has been discovered from which state it has been discovered from the state of Arunachal Pradesh okay আপোনালোকে মন কৰিব যে অৰুণাচল হৈ গ'ল অসম হৈ গ'ল মণিপুৰ মিজোৰাম এইবিলাক জেগাৰ পৰা প্লাছ বাৰ্মাৰ কেইটামান জেগা দ্যাট ইজ ম্যানমাৰ কেইটামান জেগা এইবিলাক জেগাৰ পৰা নতুন নতুন স্পিচিছ বহুত ডিস্কভাৰ হৈ থাকে কিয় হৈ থাকে বিকজ those places are a part of biodiversity hotspot okay these are a part of biodiversity hotspots আৰু biodiversity hotspots কি হয় নতুন endemic species discover endemic species কি হয় এনেকুৱা ধৰণৰ species যিবিলাক অকল সেই জেগাটোতে পায় বেলেগ জেগাত নাপায় ফাইন এইবিলাক হয় endemic species biodiversity hotspotter example দিব ক'লে হিমালয়াজো হয় আমাৰ সাউথ ইণ্ডিয়াৰ ৱেষ্টাৰ্ণ ঘাটছ ইষ্টাৰ্ণ ঘাটছো হয় আৰু নৰ্থ ইষ্ট ইণ্ডিয়াও হয় আৰু ৱৰ্ল্ডৰ এক্সাম্পল দিব হ'লে দুটা মেইন এক্সাম্পল আছে এমাজন ৰেইন ফৰেষ্ট এটা হৈ গ'ল মাডাগাস্কাৰ আইলেণ্ড ঠিক আছে নিয়াৰ আফ্ৰিকা ৱৰ্ল্ডছ 4th লাৰ্জেষ্ট আইলেণ্ড কাণ্ট্ৰি মাডাগাস্কাৰ এইটো হৈ গ'ল বায়োডাইভাৰ্চিটি হটস্পটৰ এক্সাম্পল ঠিক আছে যদি আমি আইলেণ্ড কাণ্ট্ৰি কথা পাতিবলৈ যাওঁ ৰিসেন্টলি ইণ্ডিয়াই কোনখন আইলেণ্ড কাণ্ট্ৰিৰ পৰা নিজৰ আৰ্মি মাটি মানে ঘূৰাই আনিছে মালদ্বীপছ ওকে মালদ্বীপছৰ কেপিটেল কি হয় Male is the capital of Maldives. Maldives লগত হৈ থকা আমাৰ ইণ্ডিয়াৰ কেইটামান ইম্পৰ্টেণ্ট অপাৰেশ্যনৰ নাম মিলিটাৰী এক্সাৰচাইজ কি হয় Maldives and India because Maldives নিউজত বহুত আছে Maldives এটা কেম্পেইন চলিছিল ইণ্ডিয়া আউট কেম্পেইন ৰাইট সো Maldives আৰু ইণ্ডিয়াৰ মিলিটাৰী এক্সাৰচাইজ বিলাকক কেনেকৈ মনত ৰাখিব লাগে আমি তিনটা আছে ঠিক আছে একাথা ইকুইভেলেন্ট এন্ড দোস্তি ঠিক আছে এই দুটা অকল ইণ্ডিয়া মালদ্বীপছ এন্ড তলৰটো ইণ্ডিয়া মালদ্বীপছ এন্ড শ্ৰীলংকা ওকে মনত কেনেকৈ থব লাগে এটা নিমনিক আছে নিমনিকটো এনেকুৱা হৈছে আগতে ইণ্ডিয়া আৰু মালদ্বীপছৰ মাজত একতা আছিল আজিৰ দিনত একো নাই ঠিক আছে আগতে একতা আছিলে আজিৰ দিনত একো নাই বাট এতিয়া আকৌ ৰিসেন্টলি আমি কি দেখিব পাইছো যে শ্ৰীলংকাৰ মাজত সোমাইছে আৰু ইণ্ডিয়া মালদ্বীপছৰ মাজত দোস্তি কৰিবলৈ চেষ্টা কৰিছে তো তিনটা মিলিটাৰী এক্সাৰচাইজ হৈ গ'ল একাথা ইকুইভেলেন্ট এণ্ড দোস্তি ওকে প্লাছ মিলিটাৰী অপাৰেশ্যনছ বিলাক মনত ৰাখিবা ৰিমেম্বাৰ দ্য মিলিটাৰী অপাৰেশ্যনছ যেনেকৈ অপাৰেশ্যন কেকটাছ যেতিয়া মালদ্বীপছত পলিটিকেল ইনষ্টেবিলিটি হৈছিলে তেতিয়া আমি গৈ সহায় কৰিছিলোঁ অপাৰেশ্যন নীৰ এণ্ড ER যেতিয়া মালদ্বীপছত খাব মানে ড্ৰিংকিং ৱাটাৰ প্ৰব্লেম হৈছিলে প্লাছ অপাৰেশ্যন সঞ্জীৱনী COVID-19 ভেকচিনছ ঠিক আছে Birubala Radha, the founder of the Mission Birubala, which aimed to educate and spread awareness about witch hunting, against witch hunting, passed away at the age of 75. When did she receive Padma Shri? She received Padma Shri in the year 2021. Teo 2021 at Padma Shri diya hoisile. 2015 at UN Brahma Award diya hoisile. ঠিক আছে
UN Brahma Award 2015 দিয়া হৈছিলে 2011 আৰু 12 তে তেওঁ মিশন বিৰুবালা আৰম্ভ কৰিছিলে ঠিক আছে এণ্ড তেওঁ ঘৰ ক'ত আছিলে she belong to the Goalpara district ঠিক আছে she belong to the Goalpara district and she is mainly known for her work against witch hunting okay ডাইনী হত্যা against তেওঁ কাম কৰিছিল next the first Bodo journal completed its 100 years okay it was first published in the year 1924 what is the name of the first Bodo journal the name of the first Bodo journal was Ibar Lysi ঠিক আছে next up the joint military exercise Shakti took place between India and which country সদায় মনত ৰাখিবা Shakti exercise India আৰু ফ্ৰান্সৰ মাজত দেখিবলৈ আমি পাওঁ okay and the last question is what is the name of the recently inaugurated memorial inaugurated in Nagaland in collaboration with Japan Japanৰ লগত লগ হৈ নাগালেণ্ডে এটা মেমৰিয়েল লঞ্চ কৰিছিলে বা ইনগ্ৰেট কৰিছে it is known as the Kohima Peace Memorial and Eco Park ঠিক আছে it is known as the Kohima Peace Memorial and Eco Park okay আৰু লাষ্টত recently given Pulitzer Prize of কেইটামান outcomes মই দিয়া আছে আপোনালোকে চাব পাৰে পাব্লিক সার্ভিস কাৰণে কোনে পাইছে প্ৰো পাব্লিকাৰ পাইছে ইনভেষ্টিগেটিভ ক্যাটেগৰি হানা ড্ৰেৰে পাইছে ইন্টাৰনেশ্যনেল ৰিপৰ্টিংত ষ্টাফ অফ দ্য নিউয়ৰ্ক টাইমছে পাইছে এডিটৰিয়েল ৰাইটিংত ডেভিড ই হফমেনৰ ৱাশ্বিংটন পোষ্টে পাইছে ঠিক আছে I have given the entire list and you can check the list okay head for our এটা বস্তু মই আকৌ জনাই দিম যে ইম্প্যাক্ট ক্যাৰিয়াৰ টিউটোৰিয়েলছে নতুনকৈ বিজয় মক টেষ্ট সিরিজ লঞ্চ কৰিছে বিজয় মক টেষ্ট সিরিজ কিহৰ কাৰণে হয় বিজয় মক টেষ্ট সিরিজ আমাৰ আপকামিং ADRE এক্সামৰ কাৰণে হয় ঠিক আছে আপকামিং ADRE এক্সামত কি হয় মই কৈছো যে আমি more than 20 মক টেষ্ট সিরিজ লঞ্চ কৰিছো you will be getting more than 20 mock test series মানে 20 mock test full length mock test হ'ব and একদম set in the pattern of the previous year ADRE questions okay আৰু এটা বস্তু যেটো আমাৰ চলি আছে হেতু হৈছে Victor 6.0 ADRE course complete preparation for the ADRE exam okay that maths reasoning GK and English গুটেখিনি বস্তু কভাৰ কৰা হ'ব প্লাস যদি আপোনালোকে Victor 6.0 লয় তেতিয়া বিজয় মক টেষ্ট সিরিজ লগতে কভাৰ হ'ব বা যদি ক্লাস লব নিবিচাৰে অকল মক টেষ্ট লব বিচাৰে তেতিয়া অকল মক টেষ্ট কিনিব পাৰে এটো अवेलेबल হৈছে 1000 rupees or you can say 999 rupees and এটা হৈ গল আপোনাৰ বিজয় সৰি Victor 6.0 এটো হৈ গল আপোনাৰ ADRE এক্সাম হ'ব ঠিক আছে সো এইখিনিয়ে আছিল আমাৰ কারেন্ট অ্যাফেয়ার্স উইকলি কারেন্ট অ্যাফেয়ার্স সিরিজৰ পাৰ্ট সো নেক্সট উইক আকৌ 15 পৰা লৈ মিলি 21 লৈকে যিমানখিনি কারেন্ট অ্যাফেয়ার্স থাকিব সেইখিনি কারেন্ট অ্যাফেয়ার্স কভাৰ কৰা হ'ব থ্যাংক ইউ সো মাচ